এই ভিডিওটিত মই কথা পাতিম এফ ৱাই ইউ জিপিৰ লগত জড়িত কিছু কথা। মই বহুত ছাত্ৰ ছাত্ৰীৰ কিছুমান মেছেজ পাইছোঁ য'ত তেওঁলোকে কৈছে যে তেওঁলোকে ভুলবশতঃ মেজৰ যি বিষয়ত ল'ব নালাগিছিল সেই বিষয়ত লৈ পালে বা ফৰ্ম ফিল আপ কৰোঁতে দি পালে আৰু মাইনৰ যি বিষয়ত ল'ব নালাগিছিল তাতে লৈ পালে। এতিয়া তেওঁলোকে কি কৰিব? এতিয়া যদি কোনোবাই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত এফ ৱাই জিপিৰ আণ্ডাৰত যদি বি এ কৰিবৰ বাবে বা বি এছ চি বা বি কম কৰিবৰ বাবে যদি এপ্লাই কৰিছে তেতিয়াহ'লে যদি মেজৰ ছাবজেক্ট বা মাইনৰ ছাবজেক্টটো ভুলবশতঃ যিটো ল'ব নালাগিছিল সেইটো লৈ পালে তেতিয়াহ'লে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। অফিচিয়েলি মাইনৰ ছাবজেক্টটো চেঞ্জ কৰিব পাৰে থাৰ্ড ছেমিষ্টাৰৰ শেষত, ঠিক আছে। কিন্তু যিহেতু এতিয়া একেবাৰে নতুন ছিষ্টেম হৈছে এফ আই ইউ জি পি আৰু সেইবাবে খেলিমেলি হোৱাটো স্বাভাৱিক আৰু ক্লাছো হোৱা নাই, আগষ্টৰ 1 তাৰিখৰ পৰা চাগে ক্লাছ হ'ব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা কলেজসমূহ। গতিকে কলেজ আৰম্ভ হোৱাৰ প্ৰথম দিনাই আমি কলেজৰ এডমিনিষ্ট্ৰেটিভ যিটো বিল্ডিং তাত গৈ কেৰাণী বা অফিচৰ মানুহ তাত কথা পাতিব লাগে আৰু নহ'লে প্ৰিন্সিপালক লগ কৰিব লাগে বা এপ্লিকেশ্যন দিব লাগে ৰেচপেক্টিভ এইচ অ'ডিক, যেনে ডিপাৰ্টমেণ্ট অফ ইংলিছ, ডিপাৰ্টমেণ্ট অফ ছ'চিয়লজি, মানে নিজৰ যিটো ডিপাৰ্টমেণ্টত মানে সেই ভুলটো হ'ল যে মই ইংলিছ মেজৰ ল'ব নালাগিছিল মই লৈ পালোঁ, অসমীয়া মাইনৰ ল'ব নালাগিছিল মই লৈ পালোঁ, তো তাত সেইটো এপ্লিকেশ্যনটো দিব পাৰে যে মোৰ ভুল হ'ল মই এতিয়া চেঞ্জ কৰিব বিচাৰিছোঁ আৰু সেইটো বেচিকেলি প্ৰিন্সিপালক কথাটো ক'লেই হ'ল, ঠিক আছে। আৰু যদি আমি দেৰি কৰি থাকোঁ তেতিয়াহ'লে হয়তো এইটো দেৰি হৈ যাব। আৰু এটা কথা, এতিয়া বহুত কলেজত লেটছ এ ইংৰাজী বিষয়ত 40টাহে ছিট আছে, অসমীয়াত 60টা বা 60টা ছিট আছে, ঠিক আছে, আৰু এতিয়া অলৰেডি 60টা ফুল হৈ গ'ল, তো তেতিয়াহ'লে হয়তো পোৱাৰ চান্সটো কমি যাব। কিন্তু যদি কিছুমান ব্যক্তিয়ে যেনেকুৱা মোৰ ভুল হ'ল এইটো বিষয়ত মই ল'ব নালাগিছিল মই লৈ পালোঁ, ঠিক তেনেকুৱা যদি অন্যান্য ব্যক্তিৰো হয় তেতিয়াহ'লে সেইটো মানে আদলা বদলি চাগে এক্সচেঞ্জ চাগে হ'ব পাৰে, সেইটো মানে পচিবিলিটি বা প্ৰবেবিলিটিটো বহুত বেছি, ঠিক আছে। গতিকে এইটো ভয় খোৱাৰ কোনো প্ৰয়োজন নাই, সেইটো এপ্লিকেশ্যন দিলে এইটো চেঞ্জ হৈ যাব। আৰু এইটো যিমান সোনকালে পাৰে ফাৰ্ষ্ট ছেমিষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো পৰীক্ষা বা যিটো ৰেজিষ্ট্ৰেশ্যন হোৱাৰ আগতে এইবোৰ কৰিব লাগিব, যদি পিছত কৰিম বুলি ৰৈ থাকে তেতিয়া কিন্তু নহ'ব, ঠিক আছে। তাৰপিছত যদি মেজৰ ছাবজেক্টটো চেঞ্জ কৰিব বিচাৰিছে অফিচিয়েলি নিয়ম মতে তেতিয়াহ'লে ছেকেণ্ড ছেমিষ্টাৰত সেইটো পাৰিব। ইয়াত কৈছে ষ্টুডেণ্ট শ্বেল বি এলাউড টু চেঞ্জ মেজৰ উইদিন দ্য ব্ৰড ডিচিপ্লিন এট দ্য এণ্ড অফ দ্য ছেকেণ্ড ছেমিষ্টাৰ বাই গিভিং হিম হাৰ ছাফিচিয়েণ্ট টাইম টু এক্সপ্ল'ৰ ইণ্টাৰ ডিচিপ্লিনাৰী কোৰ্চেছ ডিউৰিং দ্য ফাৰ্ষ্ট ইয়াৰ। তো ছেকেণ্ড ছেমিষ্টাৰতহে পাৰিব, ঠিক আছে। যদি ছিট নাই, ফিল আপ হৈ গ'ল তেনেকুৱাকৈ কৈছে কলেজৰ প্ৰিন্সিপালে, তেতিয়াহ'লে এই পন্থাটো আমি ল'ব লাগিব আৰু সেইটো হৈছে ছেকেণ্ড ছেমিষ্টাৰত আমি মেজৰ ছাবজেক্ট চেঞ্জ কৰিব লাগিব, ঠিক আছে। তো এইখিনিয়ে হৈছে মেইন কথাটো। তো ভয়ৰ কোনো কাৰণ নাই, এপ্লিকেশ্যন দিব লাগে, ডাইৰেক্ট প্ৰিন্সিপালক দিলেই হ'ব, নহ'লে এইচ অ' ডিক দিলেই হ'ব, নহ'লে অফিচত গৈ সেই কথাটো সুধিব লাগে, আৰু মোৰ হিচাপত ডাইৰেক্ট প্ৰিন্সিপাল নহ'লে এইচ অ' ডিক জমা দিলেই হ'ব, ঠিক আছে। ভয় কৰাৰ প্ৰয়োজন নাই। থেংক ইউ ছ' মাছ।